আপোনালোকক এটা প্ৰশ্ন সুধিম দেই, কোনে কোনে উত্তৰ দিব পাৰে জনাব। কল যেতিয়া পৰে কলগছজোপাত ঠোকটো, তেতিয়া তললৈ পৰে নে ওপৰলৈ পৰে? কোনে কোনে শুদ্ধ উত্তৰটো দিব জনাবচোন। হয়তো বহুতে একেটাই উত্তৰ দিব যে কলৰ ঠোকটো তললৈ পাৰে, তো কৰা নেকি ওপৰলৈ পৰে বুলি কৈছ যে। আজি আপোনালোকক ঠিক তেনেকুৱাই এজোপা কল দেখাম, তললৈ ঠোকটো নপৰি ওপৰলৈ ঠোকটো পৰা। হয়তো আপোনালোকক মিছা কৈছোঁ মিছা কৈছোঁ লাগিছে। আৰু এইফালে মোৰ মানুহজনে এতিয়া কি কৰিবা ইয়াক যাতে পাতকেইখন কাটি দিওঁ আৰু উশাহ পায় নেকি। তেনেহ'লে আপোনালোকক দেখাই দিওঁ বোলো। এয়া দেখিবলৈ পাইছেনে, আমাৰ কলে ঠোক পৰিছে ৰাস্তাৰ কাষত। কলঠোক তললৈ নহয়, কলঠোক ওপৰলৈ পৰিছে। কোনে কোনে বাৰু এনেকুৱা কল দেখিছে, ভাললৈ পৰিছেনে কাললৈ পৰিছে নাজানো, কিন্তু যেতিয়া আমাৰ এই কাৰেণ্টৰ ৱাৰডাল লগাই আছিলে, এই কেবুলডাল যেতিয়া লগাইছিলে, তেতিয়া কাৰেণ্টত কাম কৰা ল'ৰাটোৱে কলঠোকটো আহি মানে যাহাঁ তাহাঁ খুচি দিছিলে আৰু পাতখিনি গোটেই পাতখিনি টকলা কৰি কাটি পেলাইছিলে, পেলাই দিছিলে। তাৰ পাছত কলঠোক যে এনেকৈ পৰি আছে বুলি গম পোৱাই নাছিলোঁ, আৰু আজি দেখি পাইছোঁ কলঠোক ওপৰলৈহে পৰিলে। এয়া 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 দেখিছে নহয়, প্ৰত্যেক পৃথিৱীৰ বস্তুৱে নিজে ভালদৰে ওলাই আহিব বিচাৰে নহয়নে? আৰু এই কলঠোক কিহৰ পৰা কষ্ট পাইছিলে আপোনালোকে জনাবচোন। কলপাত লিখিলে পা নহয় জান, নহয় সেই ল'ৰাটোৱে যে নঙলাৰ ডাংডাল লৈ যাহাঁ তাহাঁ খুচি দিছিলে জান, আৰু এই খুচি দিয়াৰ কাৰণে আমাৰ এই ধুনীয়া কলঠোকে ইমান কষ্ট পাই ওপৰলৈ উঠি গুচি গৈছিলে। আৰু এতিয়া কলৰ পাতখিনি কাটি দিয়াৰ লগে লগে আমাৰ কলঠোক চাওকচোন তললৈ বেকা বেকিকৈ হ'লেও পৰি আহিলে, উশাহ পাই গ'লগৈ। সঁচাকৈয়ে গাভিনী বস্তুক সেইকাৰণে কোনোৱে কষ্ট দিব নাপায়, মেইন কথাটোৱে এইটো। সেইকাৰণে গাভিনী বস্তুক কোনোৱে কষ্ট দিব নাপায় কৈ যে কলজোপাও গাভিনী হৈ থাকোঁতে কষ্ট পালে, সেইকাৰণে কলজোপা ওলাওঁতে ইমান কষ্ট হ'ল। এতিয়া নঙলাখন বন্ধ কৰা আৰু দুপৰীয়া ভাত খাবলৈ ঢেকীয়া আমুঠি আনোগৈ। আজি ৰাতিপুৱাৰ পৰা দুয়োটা বুঢ়া বুঢ়ীয়ে কণী দুটা দুটা খায়ে আছোঁ। আলহী অতিথি আহি আছে, গাঁৱৰ ইজন পিজন ইজন সিজন লোক, যিহেতু আৰু কাইলৈ দিনটোৱে আছে, পৰহিলৈ আমাৰ সদিয়াত হ'ব উপহাৰ কুপনৰ খেলখন, তাৰপাছত টিকেট বিক্ৰী কৰি আছোঁ, আজি গাঁৱৰ মানুহে নিছেহি, আৰু সেইকাৰণে ভাত খাব পৰা নাছিলোঁ। এতিয়া ভাবিছোঁ একদম ধুনীয়াকৈ সেউজীয়া হৈ থকা ঢেকীয়া আমুঠি লৈ যাওঁ, আৰু এয়াই হৈছে আৰু আমাৰ গাঁও। জনবসতি নিচেই কম, একেবাৰে শূন্য হৈ থকা আমাৰ গাঁওখন, হেলা নাই গোলা নাই, মুঠতে অকল শান্তি শান্তি শান্তি। দাখন কেনে লৈ আহিলা? ভোট পেট ফালে ঢেকীয়াবিলাক ওলাই আছে, এইখনে আমাৰ বাৰী। অঁ নাপায়, অঁ সেনেকৈ কাটা। আৰু এতিয়া পাত ঢেকীয়া লৈ যাম ইয়াৰ পৰা চিঙি চিঙি। আই ঐ দেহি, আই ঔ মুকলি যা, পাপুকাহঁত অঞ্চুহঁত অঞ্চুহঁত আই ঔ অঞ্চুহঁত দিলে আই ঔ চেনেমেনে গুটি দিলে দেহা।